ক্রীড়া স্টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো বতৰৰ খবৰ। ইতিমধ্যে 3 জুলাই পর্যন্ত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটীয়ে জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। আজিৰ দিনটোত ৰাজ্যখনত জাৰি কৰি থোৱা আছে ৰেড এলাৰ্ট। আৰু কোন কোন প্ৰান্তত কোন কোন জিলাত বৰষুণ হ'ব, বিজুলী ঢেৰেকনি হ'ব, তাৰ বাবে প্ৰেডিকশ্যন আগবঢ়াইছে বতৰ বিজ্ঞান কেন্দ্ৰই। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত টাইম 8 ফুল প্লেট মাধ্যমত এই মুহূৰ্তত জনাইছো। এটা বিগ ব্ৰেকিং নিউজ, 3 জুলাই পৰ্যন্ত ৰাজ্যত মুষলধাৰ বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু সমান্তৰালকৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা ইতিমধ্যে কেতবোৰ সতৰ্কবাণী আহি পৰিছে। ৰেড এলাৰ্ট আজিৰ দিনটোত জাৰি কৰা হৈছে। কাইলৈ দিনটোত কেৱল অসমেই নহয়, উত্তৰ পূৰ্বাঞ্চলতো ৰেড এলাৰ্টৰ আগলি বতৰা। অসমৰ লগতে উত্তৰ পূৰ্বৰ কেইবাখনো জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। বৰষুণ ধুমুহাৰ লগতে হ'ব পাৰে ব্ৰজপাত, এই কথা উল্লেখ কৰিছে। আজিৰ দিনটোত ব্ৰজপাতৰ বাবে হাত শিঙিমাৰীত ফকীৰগঞ্জত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁৱত ইতিমধ্যে আজিৰ দিনটোত ৰেড এলাৰ্ট জাৰি কৰি থোৱা হৈছে। কাৰ্বি আংলং, ডিব্ৰুগড়, তিনিচুকীয়াত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট, এই কথাও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। বজালি, তামোলপুৰ, ওদালগুৰি এইসমূহ জিলাতো অৰেঞ্জ এলাৰ্ট জাৰি কৰি থোৱা হৈছে। ভুজাই আৰু হাইলাকান্দি জিলাৰ বাহিৰে বাকী জিলাসমূহত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। এইসমূহ অঞ্চলত পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনীয়তাই প্ৰকট, কিন্তু বিজুলী ঢেৰেকনি হোৱাৰ সম্ভাৱনীয়তা আছে। 3 জুলাই পৰ্যন্ত বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে, এই কথা কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ সমান্তৰালকৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ যি গুৱাহাটীৰ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানে প্ৰকাশ কৰিছে। ইতিমধ্যে কেইবাখনো মেপ প্ৰকাশ কৰা হৈছে, যিসমূহ মেপক লৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে সৰ্বত্ৰেক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। আজিৰ দিনটোৰ প্ৰেক্ষাপট যদিহে চোৱা যায় তেনেহ'লে দেখিবলৈ পোৱা যায় যে ৰেড এলাৰ্ট জাৰি কৰি ৰখা হৈছে অসম তথা উত্তৰ পূৰ্বাঞ্চলত। অসমৰ প্ৰেক্ষাপট যদিহে চায় তেনেহ'লে আজিৰ দিনটোত ফকীৰগঞ্জত এনে এক ঘটনা সংঘটিত হৈছে যি ঘটনাই বুকু কঁপাই গৈছে সমগ্ৰ অসমবাসীৰ। কিয়নো এগৰাকী বৃদ্ধা মহিলাৰ জানাজা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈছিল 28 বৰ্ষীয় এগৰাকী যুৱক, যাৰ নাম হৈছে আনচাৰী। আৰু আনচাৰীয়ে সেই জানাজা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ যোৱাৰ সময়ছোৱাতেই ব্ৰজপাতত থিতাতে নিহত হ'বলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। কিন্তু ব্ৰজপাত আৰু ঢেৰেকনি বিজুলীৰ প্ৰেডিকশ্যন ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই 3 জুলাই পৰ্যন্ত কৰি ৰাখিছে। যদিহে আমি মেপসমূহ দেখুৱাওঁ, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰ দিনটোত প্ৰকাশ কৰা মেপ যদিহে দেখুৱাওঁ, এই মেপসমূহ দেখিলে সহজেই অনুমান কৰিব পাৰিব যে কোন কোন প্ৰান্তত ৰাজ্যৰ সমান্তৰালকৈ উত্তৰ পূৰ্বাঞ্চলৰ কোন কোন ৰাজ্যত কোন কোন জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে, সেই সন্দৰ্ভত বিস্তৃত তথ্য এই মুহূৰ্তত লৈ আহিছো। এয়া আজিৰ দিনটোৰ খবৰ। চাওক যে অসমৰ এটা প্ৰান্ত, সৰহসংখ্যক অঞ্চল ৰেড এলাৰ্ট জাৰি কৰি ৰখা হৈছে। আৰু অসমৰ সমান্তৰালকৈ উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো গুৰুত্বপূৰ্ণ ৰাজ্য, অৰুণাচল, নাগালেণ্ডকে আদি কৰিও ৰেড এলাৰ্ট জাৰি কৰি থোৱা হৈছে, য'ত দেখিবলৈ পোৱা গৈছে মুষলধাৰ বৰষুণৰ সমান্তৰালকৈ বিজুলী ঢেৰেকনিৰ প্ৰেডিকশ্যন দিয়া হৈছে। আনহাতে অন্যান্য যদিহে ৰাজ্যসমূহ চাই, অসমৰ দাঁতিকাষৰীয়া ৰাজ্যসমূহ চাই, তেনেহ'লে সেইসমূহত অৰেঞ্জ এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। বতৰে কালৰূপ ধাৰণ কৰাৰ সম্ভাৱনীয়তাই প্ৰকট হৈ আছে। যদিহে কাইলৈ দিনটোৰ প্ৰেক্ষাপট চায় তেনেহ'লে 30 তাৰিখত কেনেধৰণৰ আগলি বতৰা দিয়া হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা, সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। গোটেই অসমৰ প্ৰেক্ষাপট যদিহে চায় তেনেহ'লে দেখিব অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট, আৰু উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচলকে আদি কৰি কেইবাখনো ৰাজ্যত দিয়া হৈছে ৰেড এলাৰ্ট। আৰু যদিহে 1 তাৰিখৰ প্ৰেডিকশ্যন চোৱা হয়, 1 তাৰিখৰ আগলি বতৰাত লক্ষ্য কৰিব অসমৰ সমান্তৰালকৈ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল অৰেঞ্জ এলাৰ্ট ঘোষণা কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটীয়ে। ঠিক একেদৰে 2 তাৰিখৰ প্ৰেক্ষাপটো একে, য'ত দেখিবলৈ পোৱা গৈছে মুষলধাৰ বৰষুণৰ সমান্তৰালকৈ বিজুলী ঢেৰেকনিৰ প্ৰেডিকশ্যন দিছে। আৰু 3 তাৰিখ পৰ্যন্ত এই অৰেঞ্জ এলাৰ্ট অব্যাহত থকাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটীয়ে। এই কথা আজিৰ দিনটোত প্ৰকাশ কৰা হৈছে। আৰু তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ হোৱা মুষলধাৰ বৰষুণৰ বাবে এতিয়া নৈ উপনৈসমূহৰ জলপৃষ্ঠ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে, আৰু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে বিজুলী ঢেৰেকনিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত। আজিৰ দিনটোত ফকীৰগঞ্জৰ কথা ইতিমধ্যে উল্লেখ কৰিছোঁ। আজিৰ দিনটোত ফকীৰগঞ্জৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে, য'ত দেখিবলৈ পোৱা গৈছে ব্ৰজ পৰি মৃত্যুক সাৱটি ল'বলগীয়া হৈছে এগৰাকী কম বয়সীয়া যুৱকে। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া সমগ্ৰ বিষয়টোক লৈ সমগ্ৰ ফকীৰগঞ্জত এক প্ৰকাৰ হাহাকাৰময় পৰিস্থিতিয়ে বিৰাজ কৰিছে। বৰষুণ ধুমুহাৰ লগতে ব্ৰজপাতৰ এতিয়া আগলি বতৰা পুনৰবাৰ 3 জুলাই পৰ্যন্ত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে। আৰু তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এতিয়া
মুখলধার বরষুণ, আর মুখলধার বরষুণের বাবে এটা ভয়ঙ্কর পরিস্থিতি বিরাজ করার খবর আহি পড়ছে। এই ডর খবর দুটা আমি দর্শকসল এই মুহূর্তে জানাইছো। 3 জুলাই পর্যন্ত রাজ্য হব মুখলধার বরষুণ। কোন কোন জেলা জারি করা হয়েছে এলার্ট সেই সন্দর্ভত বিস্তৃত তথ্য এই মুহূর্তে জানাইছো। রাজ্যের কেবাখনো জেলাত অরেঞ্জ এলার্ট জারি করা হয়েছে। আজির দিনটি কেবাখনো জেলাত আছে রেড এলার্ট, আর রেড এলার্টর সমান্তরালক কেবল অসমেই নহয় উত্তর পূর্বাঞ্চলের কেবাখনো জেলাত অরেঞ্জ এলার্ট রেড এলার্ট আজির দিনটি জারি করা হয়েছে। আর সমান্তরালক কেবল আজির দিনটিতে নহয় 3 জুলাই পর্যন্ত ইয়াত রেড এলার্টর প্রেডিকশন দি রখা হয়েছে, যার পরিপ্রেক্ষিত এটা অধিক ভীতিগ্রস্ত হয়ে পড়েছে রাজ্যখনের জনতা। আর তেনে পরিপ্রেক্ষিত দেখবলে পাওয়া গেছে আজির দিনটি যে ঘটনা সংঘটিত হল বজ্রপাতর, যে ঘটনা সংঘটিত হল সেই বজ্রপাতর ঘটনাক এটা অধিক সন্দিহান হয়ে পড়েছে সমগ্র রাজ্যের জনতা। কোন কোন প্রান্ত দিয়া হয়েছে কি এলার্ট সেই সন্দর্ভত বিস্তৃত তথ্য এই মুহূর্তত টাইমেটর দর্শক সকলের লহার চেষ্টা করছো। যত দেখবলে পাওয়া গেছে আজির দিনট কোকরাঝার, বঙ্গাইগাঁও, ধুবুরী অরেঞ্জ এলার্ট জারি করে রখা হয়েছে। সমান্তরালক কার্বি আংলং জারি করে রখা হয়েছে অরেঞ্জ এলার্ট। আর ইফালে উজনি অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়াত মুষলধাৰ বৰষুণৰ প্ৰেডিকশ্যন দিয়া হৈছে। কৃত্ৰিম বান পৰিস্থিতিৰ বাবে ডিব্ৰুগড়ত ভয়ংকৰ পৰিৱেশে বিৰাজ কৰিছে, কিন্তু তৎসত্ত্বেও আজিৰ দিনটোতো অৰেঞ্জ এলাৰ্ট দিয়া হৈছে। অনাগত কেইবাটাও দিনলৈ অৰেঞ্জ এলাৰ্ট অব্যাহত থকাৰ কথা ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে, যাৰ ফলশ্ৰুতিত ডিব্ৰুগড়ৰ কৃত্ৰিম বান পৰিস্থিতি আৰু অধিক ভয়াৱহ হোৱাৰ সম্ভাৱনীয়তাই প্ৰকট। আৰু তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোত যদিহে নামনি অসমৰ কথা কওঁ, তেনেহ'লে কোকৰাঝাৰ, বঙাইগাঁও আৰু ধুবুৰী এই 3খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আৰু আনহাতে চিৰাং, বাক্সা, বৰপেটা, নলবাৰী, গোৱালপাৰা, কামৰূপ ৰুৰেল, কামৰূপ মহানগৰ, দৰং এইকেইখন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে, য'ত পাতলীয়া বৰষুণৰ আশংকা প্ৰকাশ কৰা হৈছে। আনহাতে যদিহে আমি মধ্য অসমৰ কথা কওঁ, তেনেহ'লে মৰিগাঁও, নগাঁও, শোণিতপুৰ, বিশ্বনাথ আৰু ৱেষ্ট কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আৰু আনহাতে কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। সমান্তৰালকৈ ডিমা হাছাও, কাছাৰ, কৰিমগঞ্জতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, য'ত মজলীয়াৰ পৰা পাতলীয়া বৰষুণৰ প্ৰেডিকশ্যন দিয়া হৈছে। উজনি অসমৰ গোলাঘাট, যোৰহাট, শিৱসাগৰ, মাজুলী, লখিমপুৰ, চৰাইদেউ অৰেঞ্জ এলাৰ্টৰ পৰিৱৰ্তে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট, যাক লৈ এতিয়া পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনীয়তাই প্ৰকট হৈ উঠা পৰিলক্ষিত হৈছে। আৰু আনহাতে ৰাজ্যখনৰ কেইবাখনো জিলাত 30 তাৰিখে অৰ্থাৎ কাইলৈৰ দিনটোত বৰপেটা, নলবাৰী, কামৰূপ, ৱেষ্ট কাৰ্বি আংলং, কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, ধেমাজি, লখিমপুৰত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে, য'ত মজলীয়াৰ পৰা পাতলীয়া বৰষুণৰ সম্ভাৱনীয়তাই প্ৰকট হৈ উঠিছে। আৰু তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত আছে ৰেড এলাৰ্ট, কাইলৈৰ দিনটোতো আছে ৰেড এলাৰ্ট, আৰু সমান্তৰালকৈ 3 জুলাই পৰ্যন্ত ৰাজ্যখনত সতৰ্কতা বাণী প্ৰেৰণ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটীয়ে। আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া বজ্ৰপাতৰ পৰা অধিক সতৰ্ক হৈ থকাৰ সম্ভাৱনীয়তা, প্ৰয়োজনীয়তা আহি পৰিছে ৰাজ্যখনৰ জনতাৰ বাবে।